মই থিংক টেংকত ৰিচাৰ্চ কৰোঁ মই ফৰেন পলিচি জিঅ' পলিটিক্স আৰু মেৰিটাইন ছিকিউৰিটিৰ ওপৰত মই ভাৰত মহাসাগৰৰ ওপৰত মোৰ স্পেচিয়েলাইজেশ্যন কৰিছিলোঁ মই মেৰিটাইম ছিকিউৰিটিৰ ওপৰত কৰিছিলোঁ ভাৰতত কৰিলোঁ আমেৰিকাত কৰিলোঁ জাপানত কৰিলোঁ আৰু অষ্ট্ৰেলিয়াত এটা সৰু ফেল'শ্বিপ কৰিছিলোঁ এতিয়া মই চাকৰি হিচাপে আকৌ ঘূৰি গৈছোঁ হয় এটা অতিকৈ অসমবাসীৰ বাবে ভাল লগা খবৰ সেয়া হৈছে শিৱসাগৰৰ বেতবাৰীৰ শুকান পুখুৰীৰ জীয়াৰী দৰ্শনা মজিন্দা বৰুৱাই বিশ্বৰ কেইবাখনো দেশত থিং টেংক হিচাপে কাম কৰি মহাশক্তিধৰ দেশ দেশবিলাকৰ বহু বিজ্ঞানীৰ বহু গৱেষক বহু নীতি নিৰ্ধাৰকসকলৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আৰু সেইগৰাকী দৰ্শনা মজিন্দা বৰুৱাৰ মোৰ কাষত বৰ্তমান আছে তেওঁ বৰ্তমান শিৱসাগৰৰ শুকান পুখুৰী বাসগৃহত ঘৰত আছেহি বিনু মজিন্দাৰ আৰু অনিম অনিমা মজিন্দাৰ বৰুৱাৰ কন্যা দৰ্শনা মজিন্দা বৰুৱাই আচলতে কোন কোন দেশত থিং টেংক হিচাপে কাম কৰিছে থিং টেংকনো আচলতে কি হয় সেই বিষয়ে মই জানিব বিচাৰিম নমস্কাৰ থিংক টেংক এটা পলিচি ইনষ্টিটিউট হয় য'ত আমাৰ ৰিচাৰ্ছ টুৱে পলিচি ইনফৰ্ম কৰিবলৈ গভৰ্ণমেণ্টক ইম্পেক্ট কৰিবলৈ কাৰণে আমি লিখিব লাগে পঢ়িব লাগে চবৰে বেলেগ বেলেগ প্ৰায়ৰিটি এৰিয়া থাকে মই জিঅ' পলিটিক্স ফৰেন পলিচি আৰু তাৰ ওপৰতে মেৰিটাইম চিকিউৰিটিৰ ওপৰত স্পেচিয়েলাইজ কৰোঁ মই সেইখিনি কথা পঢ়ি ভাৰত ভাৰত বুলিয়ে নহয় বিশ্বৰ ভিতৰত তাৰ কি ইম্পেক্ট হ'ব পাৰে তাৰ কি ধৰণৰ ফৰেন পলিচিৰ ওপৰত কি ইম্পেক্ট হ'ব পাৰে গ্ল'বেল ডেভেলপমেণ্টছৰ ওপৰত কি ইমেক্ট হ'ব পাৰে সেইবিলাক আমি পঢ়ি লং টাৰ্ম শ্বৰ্ট টাৰ্ম এনালিচিছ কৰোঁ মই প্ৰথমতে দেলহিত আৰম্ভ কৰিলোঁ পঢ়িটো গৈছোঁ ইয়াৰ পৰাই অসমৰ পৰা দেলহিত আৰম্ভ কৰিলোঁ তাৰপৰা মই দুটামান ফেল'শ্বিপ কৰিলোঁ কেইবামান মাহৰ কাৰণে অষ্ট্ৰেলিয়া আৰু জাপানত কিন্তু তাৰপিছত আকৌ মই জাপানলৈ দুহেজাৰ ঊনৈছ চনত চাকৰি হিচাপে দুবছৰৰ কাৰণে গ'লোঁ আৰু তাৰ পৰা আমেৰিকালৈ গ'লোঁ যোৱা চাৰে তিনি বছৰমান আৰু এতিয়াই আকৌ নতুন চাকৰি এটা লৈছোঁ মই অষ্ট্ৰেলিয়ালৈ গৈ আছোঁ এই এইটো মাহৰ শেষৰ পিনে হয় কি ধৰণৰ নীতি আপোনালোকে ধাৰ্য কৰে এই ফৰেন পলিচিৰ ওপৰত আৰু জিঅ' পলিটিক্সৰ ওপৰত আপোনাৰ আমাৰ যিটো সময়ত যি ধৰণৰ ডেভলপমেণ্ট হয় সেই ওপৰত এনালচিছ কৰিব লাগে মই ভাৰত মহাসাগৰৰ ওপৰত মোৰ স্পেচিয়েলাইজেচন কৰিছিলোঁ মই মেৰিটাইম চিকিউৰিটিৰ ওপৰত কৰিছিলোঁ এনেই এটা মানে হেৰি দিবলৈ হ'লে ক'বলৈ গ'লে আমাৰ ধৰক দহ বছৰৰ পাছত ভাৰত আৰু চাইনাৰ ভিতৰত কিবা যুদ্ধ হ'ব পাৰে নি বা মই আমেৰিকাত থাকোঁতে বহুত পঢ়িছিলোঁ আমেৰিকা আৰু চাইনাৰ মাজত কোন জেগাত

এই যাত্ৰাত আপুনি কি ধৰণে প্ৰথম কৰিছিলে ক'ত পঢ়া শুনা মই শিৱসাগৰ হোলীন স্কুলত পঢ়িছিলোঁ ইয়াত চেৰেকাপাৰত তাৰ পৰা মই আছাম ভেলী স্কুললৈ গ'লোঁ বৰ্ডিং স্কুল মই ইলেভেন টুৱেলভ দেলহি পাতেগড় ইণ্টাৰনেশ্যনেলৰ পৰা কৰিলোঁ তাৰ পৰা মই মাষ্টাৰ্ছ কৰিবলৈ কাৰণে কাৰ্ডিভ ইউনিভাৰ্ছিটিলৈ গৈছিলোঁ তাত মই ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ কৰিলোঁ তাত মই থিচিছ লিখিছিলোঁ চাউথ চাইনা চিৰ ওপৰত এই তাৰ পৰা লিখি পেলাই মই তাৰ পৰা ঘূৰি আহিলো দুহেজাৰ তেৰ চনত আৰু এতিয়া ক'ত যাব বুলি ক'লে আপুনি মই এতিয়া অষ্ট্ৰেলিয়ালৈ আকৌ নতুন চাকৰি এটাত গৈ আছো বিগত সমস্যাত কোনকেইখন দেশত কৰিলে মই আকৌ এবাৰ সুধিব বিচাৰিছো ভাৰতত কৰিলোঁ আমেৰিকাত কৰিলোঁ জাপানত কৰিলোঁ আৰু অষ্ট্ৰেলিয়াত এটা সৰু ফেল'শ্বিপ কৰিছিলোঁ এতিয়া মই চাকৰি হিচাপে আকৌ ঘূৰি গৈছোঁ হয় এই ক্ষেত্ৰত আচলতে আগবাঢ়ি যোৱাত এইটো এইটো ফিল্ডটো ইমান শুনি পোৱা মই কেতিয়াও শুনি পোৱা নাছিলোঁ এইটো ফিল্ড আগতে মোক কোনো কোৱা নাছিলে কিন্তু মই যেতিয়া থিচিছ লিখিলোঁ মাষ্টাৰ চেক কৰিলোঁ মোক তাত ইউ কেত কোনোবাই কৈছিলে থিংকটেংক বোলা এইটো এটা হেৰি আছে ভাৰতত সেইটো সময়ত ইমান ডাঙৰ নাছিল এইটো আমেৰিকাত আৰম্ভ হৈছিলে আমেৰিকাত বহুত আগতে এইটো আৰম্ভ কৰিছিলে যেতিয়া চৰকাৰৰ

বা সামুদ্ৰিক যি নীতি আছে সেই সেইবিলাক ক্ষেত্ৰত তেওঁ যথেষ্ট নীতি নিৰ্ধাৰণ কৰে আৰু সেইবিলাক তেওঁলোকে নিৰ্দিষ্ট দেশত বিদেশৰ কেইবাখনো দেশত তেওঁলোকে ছাবমিট কৰিছে আৰু তেওঁলোকৰ সেইবিলাক নিৰীক্ষণ কৰি চৰকাৰে ইমপ্লিমেণ্ট কৰে কিন্তু বহু কথা যিহেতু প্ৰতিৰক্ষাৰ কট ক্ষেত্ৰখনৰ সৈতে এইবিলাক বিষয় জড়িত কিছুমান কথা ৰাজহুৱা কৰিব পৰা নাই সেয়া আমিও সুধিব নিবিচাৰোঁ কিন্তু এটা কথা এটা গৌৰৱৰ বিষয় যে অসমৰ শিৱসাগৰ জিলাৰ বেতবাৰীৰ শুকান পুখুৰীৰ এগৰাকী কন্যাই এগৰাকী জীয়াৰীয়ে গৈ যে বিদেশত এনেধৰণে উজ্বলি উঠিছে বা প্ৰতিৰক্ষা ক্ষেত্ৰখনতো বহু নীতি নিৰ্ধাৰণ কৰিছে সেয়া নিঃসন্দেহে আমাৰ বাবে গৌৰৱৰ বিষয় অসমবাসীৰ বাবে গৌৰৱৰ বিষয়